নমস্কাৰ বন্ধুসকল, মই দেৱ আছোঁ, আপোনাৰ আছে দেৱাশীষ দত্ত ইউটিউব চেনেল। আজি যিহেতু বীৰ চিলাৰায় দিৱস আৰু আপোনালোকলৈ চিলাৰায় দিৱসৰ শুভেচ্ছা জনালোঁ। যিহেতু আজি চিলাৰায় দিৱস, বীৰ চিলাৰায় দিৱস, গোটেই অসমতে সকলোৱে জানে হয়তো বীৰ চিলাৰায় দিৱস বুলি, আৰু আচলতে বহুতে নাজানে যে বীৰ চিলাৰায় কোন আছিলে, আৰু বহুতে হয়তো জানেও বীৰ চিলাৰায় কোন আছিলে। আৰু মই আজি কৈছোঁ শুনক, এই ভিডিঅ'টোত বীৰ চিলাৰায় কোন আছিলে। বিশ্বৰ এগৰাকী অন্যতম ইতিহাসবিদ আৰ্নল্ড ট্ৰেনবী, তেওঁৱেই বীৰ চিলাৰায় আছিল। চিলাৰায় আচলতে এনেকুৱা এগৰাকী বীৰ আছিলে যিয়ে যুদ্ধ জয় কৰাৰ লগতে মানুহৰ মনো জয় কৰিছিলে। আৰু তেতিয়াহ'লে এই মই বুজাই দিলোঁ আপোনালোকক, আপোনালোকে ভালকৈ বুজি পালে। এতিয়া বলক ভিডিঅ'টো দেখাওঁ, আজি ভিডিঅ'টো মই কি কৰোঁ। আজি ভাবিছোঁ চিলাৰায় দিৱসৰ দিনাই মই এখন চিলা বনাওঁ বুলি। বছৰটো যেনেকৈ চিলা নবনালোঁ, সৰুতে বহুত চিলাই বনাইছিলোঁ, এতিয়াও মই সৰুৱে, কিন্তু অকণমান ডাঙৰ হৈছোঁ যিহেতু চিলা বনাবলৈ সময় নাপাওঁ, টিউশ্যন থাকে, স্কুল থাকে, আকৌ আপোনালোকৰ কাৰণে ভিডিঅ' আনো, এডিটিং কৰোঁ, এই সময়ে নাপাওঁ। সেইকাৰণে আজি চিলাৰায় দিৱসৰ দিনাই ভাবিছোঁ এখন চিলা বনাওঁ। আৰু আচলতে চিলাৰায় দিৱস মানে চিলা বনোৱা দিৱস নহয়, মই আগতে অকণ আগতে বুজাই দিলোঁ আপোনাক, বোলক চিলাখন বনাওঁ। আৰু এখন চিলাখন মই তৈয়াৰ কৰিলোঁ, বনাই এখন দেখা পাইছে যে বেলিয়ে চকুত ধৰিছে ৰ'দে, আৰু এয়া এখন চিলাখন, আৰু মই দেখাইছোঁ তাক এনেকৈ এতিয়া উৰাম। আৰু মোৰ লগত আছে বিচিত্ৰ শইকীয়া, আৰু ই এতিয়া চিলা উৰা ভিডিঅ' আপোনালোকক দেখাব, ফুটেজবিলাক ধুনীয়াকৈ দেখাই যাব, আপোনালোকে চাই থাকিব, মই চিলাখন চাই থাকক, এনজয় কৰক, এনজয়। আৰু বিচিত্ৰ শইকীয়া ভিডিঅ' কৰিলা, চালে আৰু যদি ভাল লাগিলে লাইক কৰিবা, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে ঘণ্টাটো বজাই দিবলৈ। একদম নাপাৰিবা যে মুখখন কিবা হৈ আছে, ৰ'দ পৰি আছে মোৰ মুখত, আৰু এয়া মোৰ এই মানে মোক সৰু আৰু ওচৰৰে আহিলে, আৰু এয়া দেখুৱালোঁ, গৰু চৰু দেখালোঁ, চিলাই ল'লোঁ, আৰু আজিলৈ এযোৰ বাইজ আই আকৌ।